সো হ্যালো কাজল, ওয়েলকাম ব্যাক টু মাই নিউ ভ্লগ। সো 1 জানুয়ারীর দিন এখন আমার এটা পিকনিক আসিলে, এন্ড ইয়া এই ভ্লগটো মই তাৰ ওপৰতে বনাইছোঁ যে আমি কেনেকৈ টাইম স্পেণ্ড কৰিলোঁ এণ্ড আমি ক'লে গ'লে ফুৰিবলৈ গ'লোঁ। সো ইয়া মেক শ্যৰ টু ৱাচ দিছ ভিডিঅ' টিল এণ্ড, এণ্ড ইয়া যদি আপোনালোকে মোৰ চেনেলত নিউ হয় দেন ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, এণ্ড এই ভিডিঅ'টো এটা লাইক কৰি দিব। এণ্ড ইয়া বিশেষকৈ একো ক'ব লগা নাই, সো নাও এনজয় দিছ ভিডিঅ'। চ' গাইজ, এতিয়া আমাৰ পিকনিক স্পটটো ওচৰতে এটা বুদ্ধিষ্ট টেম্পল আছিলে, চ' এতিয়া আমি তালৈ আহিছোঁ। এণ্ড ইয়াত চাব পাৰে সৰিয়হ ফিল্ডো আছে, এণ্ড এইটো চাব পাৰে, এইটো আৰু এটা মনুমেণ্ট কে গোল্ড হয়। এইটোক দেখি গাইজ, আমাৰ পুপু ভণ্টিয়ে এইটোক তাজমেহেল বুলি কৈছে। হ'ব হ'ব, পুপুৱে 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 চুলিখিনিটোতো ঠিক কৰি লাইছ, পুৰা চেলফি মই পুৰা পজ দিছ, ঢুকি নাপাওঁ জানানে, চৰি। ভিডিঅ' কাৰ্ড এলাও আছে ন? ভিডিঅ' কাৰ্ড কোনে চাই থাকিব? কোনোবাই চাবলৈ লাগিব। ভাত খাব লৈছা? আহিব লাহে লাহে। ওয়ে বুলে বিহু সেক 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 কি ঢেমকি ঢেমকি আপকে পাস দিমা হে ওয়ে বুলে বিহু বড় বিহু কেন নেই জানতে ও অলগ বাত হে আপকে পাস ইজ্জত হে ঢেমকি তে বুলে লেকিন কোই আপকা ইজ্জত করতা নেই ও অলগ বাত হে ওই তি তি তল পে পাবা। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। লগ পাম মই এটা নতুন লগত। থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই।